নমস্কাৰ, এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস। ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱসৰ লগত সংগতি ৰাখি যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাগৃহত পাঁচ পলিঅ' প্ৰতিষেধক প্ৰদান সন্দৰ্ভত জিলা টাস্কফৰ্চৰ দ্বিতীয়খন বৈঠক সম্পন্ন হৈ যায়। চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱসৰ লগত সংগতি ৰাখি যোৰহাট জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাগৃহত পালছ পলিঅ' প্ৰতিষেধক প্ৰদান সন্দৰ্ভত জিলা টাস্কফৰ্চৰ দ্বিতীয়খন বৈঠক সম্পন্ন হয়। বিশ্বৰ কেতবোৰ ঠাইত পলিঅ' ৰোগী পুনৰ চিনাক্তকৰণ হোৱাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ মৰ্মে দেশৰ 29খন ৰাজ্যৰ সমান্তৰালকৈ যোৰহাট জিলাতো 3 মাৰ্চৰ পৰা 5 মাৰ্চলৈ ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱস অনুষ্ঠিত কৰা হ'ব। জিলাখনৰ 0-5 বছৰ বয়সলৈকে প্ৰতিগৰাকী শিশুক পালছ পলিঅ' অভিযানৰ দ্বাৰা পলিঅ' প্ৰতিষেধক প্ৰদান কৰি ৰোগ প্ৰতিৰোধ ক্ষমতা নিশ্চিত কৰাৰ উদ্দেশ্যে ভাৰত চৰকাৰে এই অভিযান হাতত লৈছে। বৈঠকত জিলা প্ৰতিষেধক বিষয়ে পাৱাৰ পইণ্ট প্ৰজেকশ্যনৰ সহায়ত এই অভিযানৰ বিতং ব্যাখ্যা আগবঢ়াই জানিবলৈ দিয়ে যে যোৰহাট জিলাত প্ৰায় 1,28,865 শিশুক সামৰি এই অভিযান চলোৱা হ'ব। অহা 3 মাৰ্চ দেওবাৰে বুথ পৰ্যায়ত আৰু 4-5 মাৰ্চত স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ শিশুসকলক পলিঅ' প্ৰতিষেধক প্ৰদান কৰিব। এই কাৰ্যসূচীত বাছ আস্থান, ট্ৰাক আস্থান, ৰেল ষ্টেচন, নিমাতি ফেৰীঘাট আদি অঞ্চলসমূহো সামৰি লোৱা হ'ব। জিলা স্বাস্থ্য বিভাগৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকে এই কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে সভাখনত উপস্থিত থকা অন্যান্য বিভাগসমূহ যেনে সমাজ কল্যাণ বিভাগ, গৃহ বিভাগ, শিক্ষা বিভাগ, পৰিবহণ বিভাগ, শক্তি বিভাগ, লগতে আশাকৰ্মী, অংগনবাড়ী কৰ্মীসকলৰ পৰা সহায় সহযোগিতা কামনা কৰি বক্তব্য প্ৰদান কৰে। সভাখনত উপস্থিত থকা যোৰহাট পৌৰসভাৰ পৌৰপতি, বিভিন্ন বিভাগৰ বিষয়াসকলৰ লগতে ৰটাৰী ক্লাবৰ তৰফৰ পৰাও সম্পূৰ্ণ সহায় সহযোগিতা প্ৰদান কৰাৰ আশ্বাস দিয়ে। উৎপল দাসৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।